हाय फ्रेंड्स, वेलकम टू माय रूपम बरुवा ब्लॉग यूट्यूब चैनल। आपनालोक केने आसे आशा करिसु निश्चय आपनालोक बहुत भाले आसे आरो अलप सर्दी लागि आसे मातु मान ठीक न हय तथापि काइलै मय अमृतसर जाम पंजाब आपनालोकक लय जाउ लगत आरो आपनालोकक जे हखले अमृतसर देखा नाय पंजाब देखा नाय तेनलोकक अकवान शेयर करम। गाइज गुड मॉर्निंग, এতিয়া আপোনাৰ ৰাতিপুৱা 5:10 হৈছে। মই গুৱাহাটী যাবৰ কাৰণে এতিয়া ৰৈ আছোঁ, আহিব গাড়ী ৰৈ আছোঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। সকল ব্যক্তিয়ে, যিসকল সদাশয় ব্যক্তিয়ে মনত সদায় ভাবি আছে যে ফ্লাইটত এদিন যাম, বা যিসকলে এনেকৈ ভাবি আছে মনত কিন্তু আজিলৈকে যাত্ৰা কৰা নাই, তেওঁলোকক মই এইটো আজি জনাম যে ফ্লাইটত যাব হ'লে আপুনি কেনেকৈ এয়াৰপোৰ্টত আপুনি এণ্ট্ৰি কৰিব লাগে, কি কি আপোনাৰ চেক কৰে, কি কণ্ডিশ্যন থাকে, সেইখিনিও মই আজি আপোনালোকক জনাম। জখলা বন্ধা পালোহি, পাই লৈ এই টিফিন দি পঠিয়াইছে, এওঁ চাওঁ কি দিছে। ভ্ৰমণ কৰোঁতে সদায় গাই আপোনালোকে নিজৰ ঘৰৰ বস্তু ইউজ কৰিব, সেইটো লাগিলে সুদাই কওঁ, হওক লাগিলে সেইটো কৰিবৰ কাৰণে আমাৰ বহুত ভাল বুলি মই ভাবোঁ। গাইজ খানাপাৰা পালোহি, ইয়াৰ পৰা এখন টেক্সি বুক কৰিছোঁ আৰু এল জি বি এয়াৰপোৰ্টলৈকে। তো এল জি বি এয়াৰপোৰ্ট যাবৰ কাৰণে আপুনি জালুকবাৰী ৰাস্তাত যাব লাগিব। জালুকবাৰী ৰাস্তাত গৈ আপোনাৰ যিটো মিৰ্জাৰ যিটো ৰাস্তা আছে গোৱালপাৰা যাবৰ কাৰণে, সেইটো ৰুটত গ'লে আপুনি ভি আই পি বুলি যিটো জেগা আছে তাৰ পৰা যিটো ৰাস্তা কাটি গৈছে সেইফালে গ'লে আপুনি এল জি বি এয়াৰপোৰ্ট গুৱাহাটী পাবগৈ। যিকোনো এটা ফ্লাইট বুক কৰিবৰ কাৰণে বা সকলোৰে কিছুমান মানুহৰ মনত, সকলোৱে জানে বাৰু তথাপি কৈছোঁ, যে মনততো এইটো প্ৰশ্ন হ'ব যে আমি কেনেকৈ আমি বুক কৰিম টিকেটটো, যিকোনো জেগাত যাব বিচাৰিছোঁ ফ্লাইটত কেনেকৈ বুক কৰিম। তো একদম ইজি উপায় আছে, কিছুমান এপো আছে, তাৰ উপৰিও আপুনি গুগলত গৈ yatra.com মাৰিলে তাত আপোনাৰ সকলোখিনি ডিটেইল আহি যায়। আৰু আমি অলপ বেলেগ এটা ৱেবছাইটত কৰোঁ, স্পেচিয়েল ৱেবছাইট আছে আমাৰ উৰ্চলো, তাত আমি অলপ কনচেশ্যন পাওঁ, গতিকে তেনেকৈ আপোনালোকে বস্তুবিলাক বুক কৰিব পাৰিব। আৰু যোৱাৰ আগদিনা আপুনি ৱেব চেক কৰিবলগীয়া হয়, ৱেব চেক কৰিব পাৰে। ৱেব চেক কৰাৰ পিছতহে আপুনি আপোনাৰ বৰ্ডিং পাছ পাব, বৰ্ডিং পাছ পোৱাৰ পিছত আপুনি এয়াৰপোৰ্ট গৈ বাকীখিনি মই কৈ আছোঁ। আমি চিটিৰ ফালৰ পৰা আহিলোঁ এতিয়া, এনেই আমি বাইপাছৰ ফালৰ পৰা আহিলে আপুনি এইটো ৰাস্তা হয়, চিটিৰ ফালৰ পৰা আহিলে এই অভাৰব্ৰিজটো ফ্লাইঅভাৰটো তলেদি গ'লে আমি আপোনাৰ আই জি বি এয়াৰপোৰ্ট আপুনি পাব এইফালে গ'লে। এই বৰ্ডাৰখনত লগা আছে, এইবোৰ লিখা আছে পাঠশালা। এই চাইডে চাওক আমাৰ স্বৰ্গীয় ভূপেন হাজৰিকাদেৱৰ স্মৃতি ক্ষেত্ৰ। সন্ধিয়া সময়ত আহিলে বহুত ধুনীয়া লাগে এই জেগাটো, এই স্মৃতি ক্ষেত্ৰ। আৰু ইয়াৰ লগতে লাগি আছে গুৱাহাটী ইউনিভাৰ্চিটি এয়া। আৰু এইটো আজিকালি বাইপাছেদি এইটো ৰাস্তা বনালে, আৰু এইটো ৰাস্তাতে মই আগতে 8 বছৰ পাৰ কৰি থৈ গৈছোঁ। এই জেগাটো মই দেখাম, মোৰ খুব ভাল লাগে জেগাটো। আৰু এইখনে হৈছে গুৱাহাটী দীপৰ বিল, এইটো ৰাস্তাতে পায়, খুব ভাল লাগে, ফুৰি বহুত ধুনীয়া লাগে দীপৰ বিলৰ পৰা। এয়া হৈছে দীপৰ বিল। ফাইনেলি মই থকা জেগাটোকে এইখিনি, এইখিনি জেগাতে মই প্ৰায় 8 বছৰ পাৰ কৰি লৈ গৈছোঁ। আৰু এয়া আপোনাৰ ৰাণী গেট বুলি কয় এইখিনি, এইখিনি আপুনি একলেণ্ডৰ নাম নিশ্চয় শুনিছে গুৱাহাটী। গতিকে একলেণ্ডলৈ আহিলে আপোনাৰ এতিয়া মই দেখাই আছোঁ এইখন ডেকাথলেন, এইটো হৈছে আপোনাৰ একলেণ্ড যোৱা ৰাস্তাটো, এইটো এইটো দেই। এই এল জি বি এয়াৰপোৰ্টৰ ৰাস্তাত আমি আহি গ'লোঁ, এইটো ৰাস্তাত সোমাই গ'লোঁ। এটা বিস্কিট আৰু এটা পানী বটল লৈ ল'লোঁ এয়াৰপোৰ্টত যোৱাৰ আগত, সদায় ল'লোঁ, নহ'লে তাৰ ভিতৰত বহুত দাম। ফাইনেলি এল জি বি এয়াৰপোৰ্ট আমি পাই গ'লোঁ, যি এইখন আপোনাৰ এয়াৰপোৰ্ট। কালি আমি পাই গ'লোঁহি। আৰু আপুনি যদি কেতিয়াবা আপুনি এল জি বি গোপীনাথ বৰদলৈ এয়াৰপোৰ্টত আহে, আপুনি এইটো চাওক, এইটো ৰাস্তা মেইন, এইটো এণ্ট্ৰেঞ্চ, আৰু এইটো
এই সাইডেদি বাওঁ চাইডে এটা ৰাস্তা সোমাই গৈছে, তাত এখন হোটেল পাব দুখন, একদম নৰ্মেল খানা পায়, একদম ৰিজনেবল ৰেট, আপুনি তাত কোনো খাই ল'ব পাৰিব। সেই পাই গ'লোঁ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ। যদি আপোনাৰ ওচৰত বস্তু বেছি আছে তেতিয়াহ'লে এনেকুৱা এখন গাড়ী এখন লৈ ল'ব। আপুনি এণ্ট্ৰি হোৱা আপোনাৰ মানে গেট হয়, আপোনাৰ এতিয়া মোৰ ইণ্ডিগ' ফ্লাইট কোনফালেদি হ'ম সেইটো মই সুধি ল'ব লাগিব। এই আইডি কাৰ্ডটো আপোনাৰ ওচৰত থ'ব লাগে, এনেকৈ যেতিয়া চেকিং কৰে সেইটো দেখুৱাব লাগে, দেখুৱাই আপোনাৰ এণ্ট্ৰি কৰিব লাগে। তাৰপিছত এতিয়া মই লাগেজখিনি মানে কি যিখিনি মোৰ বেগ আছে সেইখিনি লাগেজত যাব, সেইখিনিৰ কাৰণে মই এইফালে আহিব লাগিব। ইণ্ডিগ'ৰ ইয়াতে হৈ আছে, এইখিনি চব স্কেন হয় এইখিনি। আৰু এই সৰু বেগটোৰ পৰা এই ডাঙৰ বেগটোত মই ছেভিং কিট বগেৰে ইয়াত ভৰাই দিছোঁ, তাৰমানে এইটো লাগেজত যাব। ইয়াত মানে কি হয়, ইয়াত আপোনাৰ কেঁচি ব্লেড এইখিনি বস্তু আপোনাৰ এই বেগটোত যাবলৈ নিদিয়ে, গতিকে এই বেগটোত শ্বিফ্ট কৰি দিলোঁ মই এতিয়া। এক্সকিউজ মি, ইণ্ডিগ'ত 3 বজে ফ্লাইট হয়? দি দিলোঁ, যাগে যা, এইফালে দিলোঁ আৰু এইফালে এতিয়া লৈ বস্তুটো বেগ এটা লগাই দিব। এতিয়া আপুনি বৰ্ডিং পাছটো যদি হাৰ্ড কপিটো উলিয়াব বিচাৰে তেতিয়া এনেকুৱা এয়াৰপৰ্টত মেচিন লাগি থাকে এইখিনি। এতিয়া মই মোৰ PNR মাৰিম আৰু মোৰ হাৰ্ড কপিটো ওলাই আহিব, মই চাই থাকোঁ। সেইটো এগ্ৰি কৰিব লাগে, যিখিনি কণ্ডিশ্যনছ থাকে। এতিয়া মোৰ ইয়াৰ যিটো এইটো চাওক, মোৰ বৰ্ডিং পাছটো ওলাই গ'ল। চৰি, অথনি এটা কথা মই ভুলকৈ কৈছিলোঁ, মই গ' ফাষ্টত একচুৱেলি বুক কৰাইছোঁ দেই, পুটুককৈ ইণ্ডিগ' ওলাই গ'ল। এতিয়া মই ইণ্ডিগ'ত মোৰ এই যিখিনি লাগেজ ডাঙৰ যিটো বেগ এইটো মই বুক কৰি দিম আৰু সৰু বেগটো মই হাতত লৈ যাব পাৰিম। আৰু এনেকৈ যাব হ'লে ইণ্ডিগ'ত আপোনাৰ 17 কেজি নিব পাৰে, আৰু মানে একচেপ্ট আপোনাৰ যিটো হেণ্ডবেগটো মানে বাদ দি বাকী ইটো বেগত আপোনাৰ 17 কেজি ওজনৰ বস্তু লৈ যাব পাৰে। এতিয়া মই ইয়াত বেগটো বুক কৰি দিম, ওজন কৰিব, সেইখন ৱেইট মেচিন আছে, আৰু তাৰপিছত মই সৰু বেগটো লৈ আকৌ নেক্সট যিটো কৰিবলৈ কৈ আছোঁ। গেট নম্বৰ 7, মই এতিয়া 7 এইটো ফাইনেল চেকিং, এইখিনি যিখিনি ইলেক্ট্ৰনিক বস্তু মই উলিয়াই দিব লাগিব, এইখিনি চেক কৰাৰ পিছত মই এণ্ট্ৰি কৰিব পাৰিম। ফাইনেলি 6 আৰু 9লৈকে যিখন গেট আছে এই ৰুটটোত গ'লে পাই যাম। এইখনে মোৰ গেট 7 নম্বৰ, যিখন গেটেৰে মই এতিয়া দিল্লী যাব পাৰিম। মোৰ সকলো কাম হৈ গৈছে, বাছ এতিয়া মই টেক অফ কৰিব লাগিব। এনেদৰে টাইম দি থাকিব গাইজ, টাইমটো আপুনি কোনখন ফ্লাইটত বুক কৰিছে, ইণ্ডিগ' বিস্তাৰা স্পাইচজেট, তো এনেকৈ আপোনাৰ টাইমটো চাই আপোনাৰ গেট নম্বৰটো সন্মুখত দি থ'ব, আপোনাৰ চেক কৰিব, বৰ্ডিং টাইম দিয়া আছে আপোনাৰ বৰ্ডিং পাছত, আৰু সেইমতে আপুনি এণ্ট্ৰি কৰিব লাগিব আপোনাৰ ফ্লাইট টেকৰ পৰা। ফ্লাইটটো এইটো লাগি আছে গোয়াৰ, এইটো আমি ইয়াৰ পৰা এতিয়া এণ্ট্ৰি কৰিম আৰু দিল্লী অভিমুখে পুৰা মাৰিম। এইবোৰ গাড়ী আপোনাৰ ইণ্ডিগ'ৰ হয়, এইখিনি যদি অকণমান এই প্ৰচেছটো যদি নিদিয়ে তেতিয়া আপোনাক সেই গাড়ীখিনিয়ে লৈ যায় আপোনাৰ বিমানৰ ওচৰলৈকে লৈ যাব। আপোনালোকে নিশ্চয় মন কৰিছে ব্লু ডাৰ্ট নিচিনা যিবোৰ ডাঙৰ ডাঙৰ কুৰিয়াৰ থাকে এইখিনি এনেকুৱা ছাইডতে তেওঁলোকৰ অফিচ থাকে আৰু এইখিনি এই ফ্লাইটৰ জৰিয়তে আহে আৰু সেইকাৰণে আমাৰ ওচৰত বহুত সোনকালে পাই যায়। Thank you.
মেইন ট্ৰেকটোত লৈ যাব এতিয়া এইটো মেইন ট্ৰেক এইটো মেইন ট্ৰেক চব এতিয়া ইয়াৰ পৰা টেক অফ কৰিব যাত্রা মানে আপনার ভিডিও দেখুন আর ভিডিও যদি ভাল লাগে।